কাতি এখোনৰ পৰা বেলিয়ে সোনকালে মেলানি মাগি পাতত বহিবলৈ খৰখেদা লগায় গৃহস্থী মানুহৰ ঘৰ হাতৰ পৰা কাম নেৰাই এটা নহয় এটা কাম লাগিয়েই থাকে ঘৰুৱা কাম কৰোঁ বুলিলে লেখ জোখ নাই অৱশ্যে কাম নকৰোঁ বুলি হাত সাৱটি বহি থাকিব পাৰি মই কিন্তু কামবোৰ পেলাই থ'ব নোৱাৰোঁ চকুৰ আগত পৰা কামবোৰ কুকুৰ লৰাতে নকৰিলে শান্তি নাপাওঁ এনে কাৰণতে বোধ কৰোঁ মানুহে কয় কামো নাই আহৰিও নাই কি কাম কৰিলোঁ বুলি দেখুৱাবলৈ ক'লে দেখুৱাব নোৱাৰি অথচ নকৰিলেও নহয় সৰু সুৰা এনে কিছুমান কাম পৰি থাকে যিবোৰ কাম বুলি ধৰিব নোৱাৰি কিন্তু সেইবোৰ কাম নকৰিলে ঘৰখন নিয়াৰিকৈ চলোৱা টান গতিকে হাতে হাতৰ কাম আৰু মুখে হৰিনাম লোৱাৰ দৰে কামৰ মাজতে অভিনয়ো কৰিব লাগে নহ'লে কামটো হাছিল কৰিব নোৱাৰি আচলতে মোৰ বাবে অভিনয় কৰাটো নিচা ইয়াৰ দ্বাৰা উপাৰ্জন কৰি খোৱাৰ কথা ভবাই নাই কিন্তু ই যেন মানুহৰ মনটোক প্ৰকাশ কৰাৰ এটা সুবিধা দিয়ে আৰু দৰ্শকে ভাল হৈছে বুলি ক'লেতো কথাই নাই ঘৰখনকে ষ্টেজ কৰি ল'বলৈ মন যায় মোৰ দৰে এম এছ আৰ আৰ্টিষ্টৰ এইটোৱেই মনৰ কথা সৰুৰে পৰা থলুৱা কেইবাজনো অভিনেতাৰ অভিনয় দেখি আহিছোঁ তেওঁলোকৰ অভিনয় দৰ্শকে প্ৰশংসা কৰা শুনি নিজৰ গাৰ তেজবোৰ তপত হৈ উঠে আৰু তেনে ভাল অভিনয় কৰিছোঁ বুলি মানুহৰ মুখে শুনিবলৈ পগলা হৈ পৰোঁ এইটো কথাই অভিনয় জগতখনলৈ লৈ যায় বাধা বিঘিনি আৰু কাম কাজে মনটোক বাধা দি ৰাখিব নোৱাৰে অভিনয়ৰ লগতে কিছুদিনৰ পৰা সংগঠনৰ দায়িত্বও আহি পৰিছে ইতিমধ্যে কেইবাখনো নাটকত দলটো সংগঠন কৰি অভিনয় কৰোৱাৰ অভিজ্ঞতা আৰ্জিছোঁ কামটো সোৱাদ যদিও তিতা টেঙা কেঁহা জ্বলা আদি সৰগুণো লাভ কৰিছোঁ আমাৰ মঞ্চত ময়েই ল'ৰা ময়েই ডেকা আৰু ময়েই বুঢ়া ল'ৰা হ'লে পাছে খুৰ হ'লে চাছে বুলি কোৱাৰ দৰে ল'ৰাৰ কাম সকলো ময়েই কৰিব লাগে আৰু ডেকা ডমোৱাৰ কামো মোৰেই তদুপৰি সকাম নিকাম খোৱা ৰাজহী টোতহি মৰা সকলো কাম ময়েই কৰিব লাগে গতিকে লাগি এলাগি দুজনী তিৰোতাৰ কামো ময়েই চম্ভালি আছোঁ অৱশ্যে আমাৰ চোতালখন সৰু কম জাবৰ ওলায় পিছে নাখাৰিলে কদাপি নহয় বন বাট গুচাই চফা চিকুণ কৰি নাৰাখিলে নহয় দেউতা শস্য শাৰী ছোৱালীকেইজনী আগদুৱাৰেদি উলিয়াই দিয়াৰ পিছত মই দেউতা আৰু বৌটি এই তিনি প্ৰাণীৰ লগতে ভাগিন এটাও বৌটীয়ে সাক্ষী গোপাল হিচাপে আনি লৈছে বতি বুঢ়া হোৱা নাই কিন্তু হাউচ কৰি কাম কৰিব পৰা বয়সো নাই কঁকাল পোনাই ভাতকেইটা উতলাই দি খোলা দুৱাৰখন ৰাখিছে মাত্ৰ সন্ধ্যা অকলে থাকিবলৈ বেয়া পায় গোটোৱা ভাগিনটো ফুট গধূলিতে সতং জোৰে সৎ বান্ধ কৰি উঠাই ভাত খাবলৈ নামাতিলেই নহয় আমন জিমনকৈ বুন্দা পৰ্দি বহি থকাতকৈ সন্ধিয়াতে তাক সাধু ক'বলৈ লয় বদ্ৰীৰ সাধুৰ মাজতে সি জপং জপং কৰি বৰশী টোপায় মই যাৱতীয় ঘৰুৱা কাম সামৰি আজৰি হৈ ষ্টেজলৈ যাবলৈ ওলালোঁ কেইবাদিনৰ আগৰে পৰা বৰুৱা বামুণগাঁও নাট্য মন্দিৰৰ পৃষ্ঠপোষক পুৰণি আৰু নতুন অভিনেতাসকলক নিমন্ত্ৰণ কৰি থৈছোঁ এই কামত মই আৰু ভাৰতে তাকুৰি ঘূৰাদি ঘূৰিছোঁ যাতে সেইদিনা সন্ধ্যালৈ ষ্টেজত সকলো সমবেত হয় অন্ততঃ যথেষ্ট লোক উপস্থিত হ'লেহে বলেণ্ডাই মনত ভাল পাব তেওঁ সদায় বহুত লোকৰ মাজত থকা মানুহ আমাৰ সভাতলী সেৰেঙা হ'লে মনত উৎসাহ নাপাব আমি বৰুৱা বামুণ গাঁও নাট্য মন্দিৰৰ সাহাৰ্য অৰ্থে তিনিদিনীয়াকৈ এখন নাট মহোৎসৱ আয়োজন কৰিছোঁ উল্লেখ নাট পৰিৱেশন কৰাৰ লগতে নাট্য মন্দিৰৰ উন্নতিকল্পে পুঁজি সংগ্ৰহ কৰা সমাৰোহত নটসূৰ্য ফণীশৰ্মাৰ চিৰাজ প্ৰফুল্ল বৰাৰ উপপথ আৰু হেনৰিক ইপছেনৰ বিখ্যাত নাটক এনিমি অৱ দ্য পিপলৰ কালীপ্ৰসাদ গোস্বামীয়ে কৰা অসমীয়া অনুবাদ ৰাইজৰ শত্ৰু মঞ্চস্থ কৰাৰ বিনম্ৰ প্ৰয়াস কৰিছোঁ আমাৰ নাট্য মন্দিৰৰ ন পুৰণি শিল্পীৰ লগতে তেজপুৰৰ নটসূৰ্য ফণিশৰ্মা চন্দ্ৰগোস্বামী বাদল দাস নিপন গোস্বামী সমীৰণ শইকীয়া ৰেণু শইকীয়া যোৰহাটৰ প্ৰসন্ন কুমাৰ গোস্বামী অমৰ বৰদলৈৰ উপৰি ডেৰগাঁও আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ৰ উমেশ দত্ত আদি অতিথি শিল্পীৰ লগতে ছৈয়দ আব্দুল মালিক ছাৰো আছে আমাৰ উদ্দেশ্যত উপনীত হ'ব পৰাকৈ স্থানীয় গণ্যমান্য লোকক লৈ এখন নাট সমাৰোহ সমিতি গঠন কৰা হৈছে আৰু ইয়াৰ মূলতে আছে উপদেষ্টা ছৈয়দ আব্দুল মালিক ছাৰ সভাপতি গোস্বামী ছাৰ মই সম্পাদক আৰু সহকাৰী সম্পাদক ৰবীন শৰ্মা সমিতিৰ সভাপতিৰ লগত আলোচনা কৰি মই তেজপুৰলৈ গৈ নটসূৰ্যক আমন্ত্ৰণ জনোৱাৰ সিদ্ধান্ত ললোঁ আমাৰ একান্ত ইচ্ছা স্বনামধন্য মঞ্চশিল্পী আৰু প্ৰথিত যশা নাট্যকাৰ ফণী শৰ্মাক চিৰাজ নাটকৰ সম্পূৰ্ণ দায়িত্ব দিয়াৰ আৰু চিৰাজৰ ভূমিকাত তেখেতক অভিনয় কৰোৱাৰ এই সিদ্ধান্তৰ কাৰণ দুটা প্ৰথমতে নটসূৰ্যৰ পৰিচালনাত নাটখন অভিনয় হ'লে আমাৰ স্থানীয় উঠি অহা অভিনেতা অভিনেত্ৰীসকলে তেখেতৰ পৰা বহু কথা শিকিব পাৰিব আৰু দ্বিতীয়তে তেখেতৰ নামটো থাকিলে পুঁজি সংগ্ৰহ ভাল হ'ব আমাৰ অঞ্চলটো বাদেই গোলাঘাট যোৰহাট শিৱসাগৰ আদি নগৰবোৰৰ পৰা বাচক বনীয়া দৰ্শক আহিব তদুপৰি এনে অভূতপূৰ্ব উদ্যোগ লোৱা বৰুৱা বামুণগাঁও নাট্য মন্দিৰ তথা স্থানীয় ৰাইজৰ নাম যশ বাঢ়িব অৱশ্যে ইতিমধ্যে ৰাজ্যিক নাট মহোৎসৱত গুৱাহাটীত কৰা অভিনয়ে নাট্যমন্দিৰ তথা শিল্পী কলা কুশলীক অসমৰ পৰিচিত দল কৰি তুলিছে মানুহে কোৱা শুনো ৰাজহুৱা কথাই ফটা জালে একে ফটা জালত যেনেকৈ এঠাইত টাপলি মাৰিলে আন এঠাইত ফাটে সেইদৰেই ৰাজহুৱা কামৰো এঠাইত জেঙা মাৰিলে আন এঠাইত জেঙা ওলায় যেন উৰুখা পজা এঠাইত খোচা মাৰি পানীৰ পৰা বন্ধ কৰিলে আনপিনে উৰুখে তাতে এনে এটা অভূতপূৰ্ব আৰু দায়িত্বপূৰ্ণ কাম কৰাৰ অভিজ্ঞতা আমাৰ নাই আমাৰ সমাজত ভাল বেয়া দুবিধ মানুহ থাকে এবিধে দুখ খোচৰে আৰু আনবিধে প্ৰশংসা কৰে এয়া আজিৰ কথা নহয় ৰামায়ণ মহাভাৰতৰ যুগৰে পৰা চলি অহা প্ৰথা গতিকে সকলোকে সন্তুষ্ট কৰি কাম কৰা টান এজনক সন্তুষ্ট কৰা মানে আন এজনক অসন্তুষ্ট কৰা গতিকে সন্ধিৰ বা বুদ্ধিৰে কটাৰ দৰে সকলো জঞ্জাল জুহালৰ ওপৰৰ এলান্ধো সৰাৰ দৰে সাৰি পেলাবলৈ শিকিছোঁ ভাল কামত বিঘিনি বেছি বুলি কোৱাৰ দৰে খুৰাৰ ভৰি খালত পৰাৰ দৰে আমাৰো ভৰি খালত পৰাত কোনো বিচিত্ৰতা নাই সৰ্বোপৰি সৰুৱেই হওক ডাঙৰেই হওক শিল্পীৰ জাত এটাই তেহেলৈ তেওঁ সংগীত শিল্পীয়ে হওক বা অভিনয় শিল্পীয়ে হওক তেওঁলোকৰ মনটো বৰ ধুনুকা তেওঁলোক খেয়ালি চৰিত্ৰৰ সেইবাবেই তেওঁলোকে কল্পনা কৰাৰ দৰেই বা আশা কৰাৰ দৰেই বাস্তৱত নাপালে তেওঁলোক হতাশাত ভাগি পৰে তেওঁলোকৰ ওপৰত কঠোৰ ব্যৱস্থা ল'ব নোৱাৰি হাতীক হেঁচুকি লৰাব নোৱাৰাৰ দৰেই তেওঁলোকৰ বিপৰীতে একো কৰিব নোৱাৰি শিল্পীৰ আৱেগ অনুভূতিক সন্মান কৰিব নাজানিলে শিল্পীৰ পৰা শিল্পৰস আশা কৰিব নোৱাৰি ফুলৰ দৰে কোমল তেওঁলোকৰ মনক আঘাত কৰিলে তাৰ পৰিণাম ভয়ংকৰ হৈ পৰে